চাহ জনগোষ্ঠী চাহবাগানৰ লাইনত হওক বা বস্তিত হওক আদিবাসী যিসকল লোকে অতদিনে সামাজিক ন্যায় পোৱা নাছিল, সামাজিক সুৰক্ষা পোৱা নাছিল, অৰ্থনৈতিক উন্নয়নৰ মুখ দেখা নাছিল কংগ্ৰেছৰ কাৰ্যকালত। কংগ্ৰেছে 60 বছৰ ৰাজত্ব কৰিলে, তেখেতসকলক সদায় ভোট বেংক হিচাপে ব্যৱহাৰ কৰিলে, কোনোদিনেই তেখেতসকলৰ মৌলিক সমস্যা স্থায়ী সমাধানৰ বাবে উদ্যোগ নল'লে। তেখেতসকলৰ চাহ শ্ৰমিকৰ পুত্ৰ কন্যাৰ শিক্ষা, স্বাস্থ্য আৰু জ্যেষ্ঠ নাগৰিকসকলৰ স্বাস্থ্য আৰু তেখেতসকলৰ অৰ্থনৈতিক উন্নয়নৰ বাবে তেখেতসকলক নানা ধৰণৰ সা সুবিধা আৰু তেখেতসকলৰ দক্ষতা বিকাশৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ আৰু গৰ্ভৱতী মহিলাৰ বাবেও তেখেতসকলে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ ফলত আজি এই শ্ৰমিক ৰাইজ ইমান শক্তিশালী হোৱাৰ সত্ত্বেও তেখেতসকলে তেখেতসকলক বাধ্যতামূলকভাৱে পিছপৰাই ৰাখিছিল কংগ্ৰেছৰ সম্পূৰ্ণৰূপে তেখেতসকলৰ বৈষম্যমূলক নীতি। গতিকে সেই নীতিক ওপৰাই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন NDA চৰকাৰখনে তেখেতসকলৰ উন্নয়নৰ বাবে যিখিনি পদক্ষেপ ল'লে, শিক্ষা, সংস্কৃতি, ক্ৰীড়া, স্বাস্থ্য আৰু তেখেতসকলৰ অৰ্থনৈতিক উন্নয়ন, তেখেতসকলৰ সামাজিক সুৰক্ষা, সামাজিক নিৰাপত্তা আৰু অৰ্থনৈতিক উন্নয়ন আৰু মৰ্যাদা সহকাৰে জীৱন নিৰ্বাহ কৰাৰ বাবে সকলোবিলাক মৌলিক সা সুবিধা প্ৰদান কৰাৰ ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীয়ে যিখিনি উদ্যোগ ল'লে, তাৰ ফলত আজি শ্ৰমিক ৰাইজ শক্তিশালী হৈছে। তেখেতসকলৰ পুত্ৰ কন্যাই যোগ্যতাৰ ভিত্তিত আজি SC/ST বা অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ আজি একো একোগৰাকী বিষয়া হিচাপে নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। আজি শ্ৰমিক ৰাইজে সংকল্প লৈছে যে কোনো যুক্তিতে আৰু ভৱিষ্যতে কংগ্ৰেছক তেখেতসকলে সমৰ্থন নকৰে আৰু তেখেতসকলৰ আটাইতকৈ শুভাকাংক্ষী হিচাপে যুক্তি সহকাৰে কামে কাজে যিটো প্ৰতিপন্ন হৈছে ভাৰতীয় জনতা পাৰ্টী আৰু আগন্তুক মোদী ডাঙৰীয়াৰ নেতৃত্ব যেতিয়া তৃতীয়খন BJPৰ তেখেতৰ নেতৃত্ব চৰকাৰ হ'ব, এই চৰকাৰখনে আগন্তুক দিনত আৰু অধিক চাহ জনগোষ্ঠীৰ ৰাইজৰ বাবে, মহিলাৰ বাবে, ছাত্ৰ ছাত্ৰীৰ বাবে, যুৱকৰ বাবে, জ্যেষ্ঠ নাগৰিকৰ বাবে কাম কৰিব। গতিকে সেইখিনি স্পষ্ট দৃষ্টিভংগী লৈ এই যাত্ৰা আমি আগুৱাই নিয়াৰ প্ৰয়াস কৰিছোঁ নিশ্চিতভাৱে, কাৰণ ৰাইজে গণতন্ত্ৰত সকলো সিদ্ধান্ত লয়, ৰাইজে গণতন্ত্ৰত সিদ্ধান্ত লৈ জনপ্ৰতিনিধি নিৰ্বাচিত কৰে। গতিকে য'ত ৰাইজ গোট খায়, য'ত ৰাইজে সমৰ্থন দিয়ে, তাৰ পাছত আৰু বেলেগ কথা ক'ব লগা নাথাকে। ডেফিনেটলি আজি চাওক, আপুনি নেৰা নেপেৰা বৰষুণ বিভিন্ন ঠাইৰ পৰা আহিছে, কিমান দূৰৰ পৰা আহিছে, মানে কিমান তেখেতসকলৰ একাগ্ৰতা, কিমান তেখেতসকলৰ দৃঢ়তা আৰু তেখেতসকলে আজি প্ৰমাণ কৰিছে। আৰু এই শ্ৰমিক ৰাইজ বিৰাট শক্তিশালী, তেখেতসকলৰ মানৱ সম্পদ বিকাশ হ'লে নিশ্চিতভাৱে ভাৰত বিকাশ হ'ব। ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজৰ ওপৰত আস্থা আৰু বিশ্বাস আছে, তেখেতসকলে পূৰ্বতেও আমাক নিৰ্বাচিত কৰিছে, সমাজখনে আমাক আঁকোৱালি লৈছে, সমাজৰ প্ৰতি আমি সদায় শ্ৰদ্ধাশীল হৈ থাকিম।